Hello everyone, notun video at Alapnalco Hokolokas Ragatom Zonalo. Hey, Tiglutu Gapa do you say? So, Eki, however, question? Sabak, Pale. Took a yes, a number to get number Zona? Econ is a floating market. It was a Harriet, I man a floating market or Arieta, man a bonnet, who is a bit like a Manu night and again. No, how to bonize a construction of comes for yes and how to our love in episode how to full of floating market for Fulio di Bopare. A falace, yeah, the nega manusono kunai as a construction of Camus or yes, we can air floating market or Bishop Ruby do a fellas a bon worry. Tell me a couple like a tazagaja. Power of cycle. More guide. More. Mohe Guru Mohtamne at a sober sakali, boy, back at his mokata. Good day, Gubor Horti, mana, who bolez a gana hat. Good day, Gubor Horti got his option. While to a Gubor border, yes, boys a gana. Wait a border on a Kalil of Tonga Tonga Mancon again. We do the Motagu Grablama Motagu and Lucaso. Ira yung lotong al mangko sangko na ira kada tapol ko pa jan pasu. Garden wo ma pogola ko si man dunia. Tu ka bo dunia lang sa design tu. Cycle lo khai bhitor le ahisu saungason bhitor ki ase hasa team mane ekdam kinu ka team aru de ya bhitor e phale di jao upor de thibo munai jo e a raj dorbar buisa nai e a raj dorbar If I lay a rosa bohese, air tamana Monty, Monty be like bohibo, a to side or Gombes air as door was swahing hakon or rosa bohese or porle. Hey, yeah, Dixon, and I get a kiss in the hurry, be not to the hoop. Mane Chinese, but Korean, hey, be like the series be like a rosa in a series can it, Mazalaga. কি হয় বাৰু কাগজখনত চোৱাছোন কে নম্বৰ পাইছোহি এই গছজোপাত কিবা ফল এটা লাগি আছে কি ফল হয় নাজানো অ মই এটো ফল দেখিছো নাই নাই এটো নাই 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 এটো ফল দেখি নাই নারিকলৰ নিচিনা গুটেটো মানে ভিতৰত একো নাই ওপৰ বাকলিটো এৰাই নারিকল এতিয়া ওপৰ বাকলিটো এৰাই নারিকল বুলি ক'লেতো আপোনালোকে বুজি নাপাব আসলতে মই যেটো ফল দেখিছিল হেতু হৈছে মানে নামটো নাজানো মই ফলটো হৈছে আপোনাৰ ওপৰ বাকলি হেউজা বাকলি কভাৰটো যে আছে হেতু অটৰাই দিয়া পিছত ভিতৰখিনি গুটেখিনি বগা নারিকলখিনি যে হেখিনি নিছনাই দেখিবলে অকল হেখিনি আছে তা পানী চানি বেলেককে একো নাই অখাম মিউজিয়াম আমাৰ হৌখাম মিউজিয়াম এটো মিউজিয়ামত এটা সোমাব সময় নাই নহবগৈ আমাৰ Hokam museum to itu. The first one, Hokam museum to originally Chiang Mai hoy. Hokam mane hoyse tomar Golden Pavilion. Okay. To what famine hoy? What famine itu? Kya ami akko ghote ja? Notun kiba sangoi. Number?
305 ইয়াত কোনো ধৰণৰ সিৰিয়ালি মানে নাই মানে বস্তুবোৰ আছে তোমাৰ মাঝে মাঝে ধৰি লওক মাঝে মাঝে কিবা কিবি আকো হুমাই গৈছে অ নদী বৰ ভাগ হৈ গৈছে মানে অ এফালে আছে অ ভাল হয় বুদ্ধ মূৰ্তি তাৰপিছত সেইফালে আৰু অকণমান আছে যাবলৈ এইখিনি যাম বুজিছেনে ইয়াত আছে এইবোৰ নাও নাও এইটো 42 সেইটো 41 কি হয় বাৰু 42 পিছত আকৌ 80 পালোহি দেখোন মানে হেৰিবোৰ মানে সিফালে আছেগৈ গম পাইছা অঁ এইটো কি ফ্ৰুইট জানো ঢেৰ আছে ইয়াতে এইটো 80 এক পাক মাৰি দিওঁ বলা একদম ডিটেইলছত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি আছোঁ দেই আপোনালোকে ভিডিঅ'বোৰ লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব দেই হিন্দি ইয়াৰ ভিতৰত এই যে দেখিছে ইয়াৰ ভিতৰত গোটেই শাক পাচলিৰ খেতি অৰ্গেনিক শাক পাচলিৰ খেতি হয় মানে কৰে ইয়াত ভিতৰত এতিয়া বন্ধ আছে এতিয়া সোমাব নোৱাৰোঁ আমি থাই চেংডাম ভিলেজ এইফালে যাবলৈ যাবানে এইফালে অঁ ব'লা এইবাৰ ফুথাই ভিলেজত আমি সোমাইছোঁ অঁ ফুথাই ভিলেজ এইবোৰ তেওঁলোকৰ ঘৰ ইয়াৰ ওপৰত চাংঘৰ নিচিনাও আছে এই হাঁহ কুকুৰাও পুহি আছে ইয়াতে খেতিও কৰে এয়া মানে জীৱিকা মানে খেতিৰ ওপৰতে দেখুৱাইছে আৰু সেইটো এই ঘৰটো দেখিছেনে জীৱিকা বুলি মই খেতি বুলি ক'লোঁ লগতে এয়া এ চিও আছে দেই আৰু বাঁহৰ ঘৰ এ চি কেনেকৈ ফিট কৰিছে মই নাজানো কিন্তু এ চি আছে ভিতৰত এয়া 86 ফিমাই চেঞ্চুৰি দ্য ফিমাই চেঞ্চুৰি কেকটাছ আৰু এইফালে সোমাই দিলোঁ পদুম ফুল কেনেকুৱা ধুনীয়া পদুম ফুল অ' কেইবাটা কালাৰ পিংক পাৰ্পল হোৱাইট পিংক আজিৰ দিনটোত আমি বহুত ঘূৰিলোঁ লগতে এফালে শুনিয়ে আছে ময়ূৰ চৰাই ইমান কান্দি আছে আৰু আজিৰ দিনটো আমি ইয়াতে শেষ কৰিব লৈছোঁ দিনটো নহয় এই ভিডিঅ'টো আৰু এটা নেক্সট পাৰ্ট লাষ্ট পাৰ্ট আহি আছে আপোনালোকে ভিডিঅ'বোৰ চাব লাইক কমেণ্ট কৰিব নেক্সট ধুনীয়া ভিডিঅ'ত আকৌ লগ পাম আজিলৈ আহিলোঁ দেই বাই